নমস্কাৰ বন্ধু বান্ধৱীসকল, কনচেন্ট এডুকেশ্যনলৈ আজি অন্য এটি ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন আৰু কি কি, আৰু এই উদ্যানসমূহ কোন ঠাইত অৱস্থিত, মই আজি সকলোখিনি ক'ম। অসমৰ ৰাষ্ট্ৰীয় উদ্যান হৈছে 7খন। 1 নম্বৰত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন স্বীকৃতি লাভ কৰিছিলে 1974 চনৰ 11 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল। এই উদ্যানখন আছে অসমৰ গোলাঘাট আৰু নগাঁও জিলাত অৱস্থিত। ইয়াৰ মাটিকালি হৈছে 430 বৰ্গ কিলোমিটাৰ। কাজিৰঙাখন এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত। আৰু কাজিৰঙা বিষয়ে আমি বহুতে জানোৱেই, আগতে বেছি বহলাই কোৱাৰো প্ৰয়োজন নাই। গতিকে পিছৰখন ৰাষ্ট্ৰীয় উদ্যানলৈ আগবাঢ়িছোঁ। 2 নম্বৰখন ৰাষ্ট্ৰীয় উদ্যান হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। 1990 চনত মানাহ ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। ইয়াৰ মাটিকালি 500 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন অসমৰ বাক্সা জিলাৰ ভাৰত আৰু ভূটান সীমান্তত অৱস্থিত। ব্যাঘ্ৰ প্ৰকল্প হিচাপে বেছিকৈ জনা যায় মানাহ অভয়াৰণ্য, মানাহ ৰাষ্ট্ৰীয় উদ্যানখনক। 3 নম্বৰত আছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন হৈছে অসমৰ 3য়খন ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন অসমৰ শোণিতপুৰ জিলাৰ হিমাচল পাদদেশত অৱস্থিত। ইয়াৰ মাটিকালি 200 বৰ্গ কিলোমিটাৰ। 1994 চনৰ 15 নৱেম্বৰত ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। চনবিলাক মনত ৰাখি যাব, কেতিয়াবা আহি যাব পাৰে পৰীক্ষাত, সেইকাৰণে মই দি দিছোঁ। 4 নম্বৰত আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ মাটিকালি 340 কিলোমিটাৰ। 1995 চনত ডিব্ৰু চৈখোৱাক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল, যদিও 1999 চনত এই অভয়াৰণ্যখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰে। পৰিভ্ৰমী চৰাইৰ বাবে বিখ্যাত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন। এইবাৰ আগবাঢ়িছোঁ 5 নম্বৰখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে অলপমান জানিবলৈ। ওৰাং ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন অসমৰ দৰং আৰু শোণিতপুৰ জিলাত অৱস্থিত। ইয়াৰ মাটিকালি 78.81 বৰ্গ কিলোমিটাৰ। আৰু এই উদ্যানখনে স্বীকৃতি লাভ কৰিছিলে 1999 চনৰ 13 এপ্ৰিলত ওৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। নেক্সট আহিলে 6 নম্বৰত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান, অসমৰ 6ষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন কোকৰাঝাৰ জিলাৰ ইন্দো ভূটান সীমান্তত অৱস্থিত। ইয়াৰ মাটিকালি 422 বৰ্গ কিলোমিটাৰ। 2021 চনৰ 9 জুনত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰে। এই উদ্যানখন সোণালী বান্দৰৰ বাবে আকৰ্ষণীয়। বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানৰ শেষৰখন ৰাষ্ট্ৰীয় উদ্যান, মানে 7ষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান হৈছে দিহিং পাটকাই। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ মাটিকালি 234.26 বৰ্গ কিলোমিটাৰ। 2021 চনৰ 9 জুন তাৰিখে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। এয়াই আছিলে আজি। নেক্সট ভিডিঅ'ত মই আমাৰ অসমত থকা অভয়াৰণ্যসমূহৰ বিষয়ে লৈ আহিম। ভিডিঅ'টো ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।